কিন্তু মই যেটো ট্রিক লগাইছো না আপনি সালে আসরিত খাব 10 12 দিনৰ মুৰ হাই গুড মৰ্নিং বন্ধু সকল আৰু আশা কৰিছো আপোনালোকৰ ভাল আৰু মোৰ আজি ভাল বৰ্তমান আৰু আপোনালোকৰ থাম্বনেইল টাইটেল চাই নিশ্চয় জ্ঞাত যে মোৰ চেনেলত অতি কম সময়ৰ ভিতৰত মাত্ৰ 10 12 দিন মই কাম কৰিছো আৰু মোৰ 1K সাবস্ক্রাইবার কমপ্লিট হল খুবই আনন্দিত মই খুব ভাল লাগিছে আৰু আপোনালোকো যদি এনে ধৰণৰ অতি হুনকালে যদি চেনেলত 1K সাবস্ক্রাইবার কমপ্লিট কৰিব ইচ্ছা আছে বা ইচ্ছা এতিয়ালৈকে যদি যা যা হোৱা নাই যদি কৰিব লাগে হয় তো আপোনালোকে মোৰ ভিডিঅ'খিনি চাওক আৰু গম পাব যে মই কোনবিলাক ভিডিঅ' আপলোড কৰিছো কেনে কিন্তু মই অকল শ্বৰ্ট আপলোড কৰিয়ে মোৰ 1K সাবস্ক্রাইবার কমপ্লিট হৈছে খুব 10 12 দিনত আৰু এটা নহয় দুটা চেনেলত এইটো চেনেল চাওক দুটা চেনেলত 10 12 দিনৰ ভিতৰত মোৰ 1K সাবস্ক্রাইবার কমপ্লিট হৈছে তো কেনেকৈ হ'ল আপোনালোকে নিজে আচৰিত লোৱা কথানে 10 12 দিনত দুটা চেনেল একেলগে 1K সাবস্ক্রাইবার কমপ্লিট কৰা কিন্তু ৱাচ টাইমটো হোৱা নাই আৰু শ্বৰ্ট ভিডিঅ' ৱাচ টাইম নিদিয়ে আপোনালোকে সবেই জানে যে শ্বৰ্ট ভিডিঅ'ত ৱাচ টাইম নিদিয়ে কিন্তু সাবস্ক্রাইবারটোতো মেইন না এতিয়া মোৰ লাহে লাহেতো হ'বই সেইখিনি বস্তু সব মই গোটাই ল'ম কিন্তু সাবস্ক্রাইবাৰ 1K সাবস্ক্রাইবার কমপ্লিট হোৱাটো বহুত বহুত ডাঙৰ কথা আৰু মোৰ অতিমান সোনকালে 10-15 দিনৰ মোৰ 1K সাবস্ক্রাইব কমপ্লিট 1K সাবস্ক্রাইবার কমপ্লিট হোৱাৰ কাৰণে মই খুবেই আনন্দিত আৰু আপোনালোককো মই জনাইছোঁ যে মোৰ নিচিনা ভিডিঅ' আপোনালোকে আপলোড কৰক আৰু আপুনিও 10-12 দিনত 1K সাবস্ক্রাইবার কমপ্লিট কৰক 110% গেৰাণ্টি যে হ'বই কোনো মাইনে নাই যে নহ'ব বুলি 110% মোক গেৰাণ্টি দিছোঁ আৰু যদি নহয় আপুনি ভাবিছে কি কৰিব লাগিব মোক কমেণ্ট কৰক মই আপোনাক সকলো কথা জনাই দিম পাৰিলে মই মোবাইল নাম্বাৰ আপোনাৰ হোৱাটছএপত গোটেই ডিটেইলছ জনাই দিম হোৱাটছএপত কেনেকৈ কৰিলে কি হ'ব মই সঁচা খোলাখুলি কম আপোনাৰ যাতে 1K সাবস্ক্রাইবার অতি সোনকালে হওক বুলি মই ইচ্ছা কৰি মই আপোনালোকক হোৱাটছএপত লৈ জনাই দিম এইটো জেড কথা জনাই দিম কিন্তু আপুনি অলপ কষ্ট কৰিব লাগিব কিন্তু অলপ চালি জাৰি চালেই হ'ব ভিডিঅ'খিনি ফলে মোৰ ভিডিঅ'টো চাওক তেতিয়া আপুনি গম পাব যে মই কি ভিডিঅ' আপলোড কৰিছোঁ আৰু কোনটো ভিডিঅ' কিমান ভিউজ আহিছে সাবস্ক্রাইবারটো কথাই নাই ডেইলি 100, 200, 300 এনেধৰণৰ সাবস্ক্রাইবার গেইন হ'ব ডেইলি মই কৈছোঁ আপোনাৰ 10 দিন আপুনি যদি এইমতে কাম কৰে আপোনাৰ 10-12 দিনত আপুনি সাবস্ক্রাইবার 1K হোৱাটো 100% খাটাং যদি ভিডিঅ'টো ভাল লাগিল তো লাইক কৰি চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু মই আপোনালোকক ইয়াতে এইটো চেনেলতে মই গোটেই মোৰ ৰিলেটেড ভিডিঅ' মই কেনেকৈ আপলোড কৰিছোঁ কি কেনেধৰণৰ হৈ আছে মোৰ চেনেলটো কি হৈ আছে মই সকলো ইনফৰ্মেশ্যন দিম আৰু কোনোবা নোৱাৰে কোনোবা যদি মোক কমেণ্ট কৰি জনাই মই আপোনাক সুন্দৰকৈ বুজাই দিম কথাটো কিন্তু মই এটা সৰু চেনেল মোৰ সৰু চেনেলটো আপোনালোকে কি ভাবিব পাৰে যে মইনো কি বুজাম কিন্তু মই যিটো ট্ৰিক লগাইছোঁ না আপুনি চালে আচৰিত খাব আপুনি নিজেই চাওক মোৰ চেনেলত গৈ আকৌ কৈছোঁ মোৰ নিজে মোৰ চেনেলত গৈ আপুনি চাওক যে মই কি ট্ৰিক লগাইছোঁ মোৰ ইমান ভিউজ আহিছে এই কেইদিনত আপুনি সব ভিডিঅ' মোৰ চালি জাৰি চাব লাগিলে মোৰ 10-12 দিনত মোৰ ভিউজ কিমান ভিউজ আহিলে চাওক আপোনালোকে নিজে দেখা পাইছে যে স্ক্ৰীন ৰেকৰ্ডিং মই গোটেইখিনি লগাই দিছোঁ আপোনালোকে দেখা পাইছে যে কিমান ভিউজ আহিছে মোৰ চেনেলত তো আজিৰ ভিডিঅ' ইমানেই আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু বাই বাই